নমস্কাৰ টাইম ইণ্ডিয়াৰ দৰ্শকক মই জ্যোতি বৈশ্যক স্বাগতম জনাইছো। অসমৰ চাৰিটাকৈ সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হৈছে। তিনিটা সমষ্টিত বৰ্তমান সময়ত বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে আৰু এটাত AIUDFয়ে অগ্ৰগতি লাভ কৰিছে। কিন্তু তাৰ মাজতে ৰঙাপাৰাৰ পৰা আমাৰ হাতত এটা ডাঙৰ খবৰ আহি পৰিছে। ৰঙাপাৰাত বৰ্তমান সময়ত EVMত এটা কেন্দ্ৰত বিসংগতি হোৱা বুলি জানিব পৰা গৈছে আৰু ইয়াক লৈ ৰঙাপাৰাত উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে। কংগ্ৰেছৰ পুলিং এজেণ্টে আজি এই অভিযোগ আনিছে আৰু সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰিছে। ৰঙাপাৰাৰ এটা ভোটিং কেন্দ্ৰত EVMত বিসংগতি হোৱাৰ অভিযোগ উত্থাপন কৰিছে আৰু ইয়াৰ পাছতে পুলিং এজেণ্টে সেই কেন্দ্ৰটো ত্যাগ কৰিছে। আমাৰ লগত দৃশ্যাংক আছে, আমি তলত দৃশ্যাংক দেখুৱাম। এই ঘটনা সংঘটিত হৈছে ৰঙাপাৰাত। কংগ্ৰেছৰ তৰফৰ পৰা অভিযোগ অনা হৈছে যে EVM বিসংগতি হৈছে, EVM মেনেজ কৰাৰ তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। উপ নিৰ্বাচন চলি আছে চাৰিটা সমষ্টিত, তাৰ মাজতে ৰঙাপাৰাৰ পৰা এই খবৰটো আহিছে। ৰঙাপাৰাত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী ৰাজেন বৰঠাকুৰে এই মুহূৰ্তত বৃহৎ অগ্ৰগতি লৈছে, কিন্তু তাৰ মাজতে এই খবৰ আহিছে আৰু যিসকল গণনা কেন্দ্ৰত যিসকল পুলিং এজেণ্ট আছে তেওঁলোকে বৰ্তমান সময়ত সেই অঞ্চলটো ত্যাগ কৰা বুলি জানিব পৰা গৈছে। আমি সেই দৃশ্যাংশৰ মন্তব্য আপোনালোকক দেখুৱাইছো। এই চেণ্টাৰত কণ্ট্ৰল ইউনিট যেতিয়া আমাৰ খুলিছে, খোলাৰ সময়ত আমাৰ যিবিলাক চিল যি প্ৰচেছত চিল থাকিব লাগে সেই প্ৰচেছত চিল নাই। ৰিজাল্ট শ্বীটৰ ভিতৰত যিটো পেপাৰ থাকিব লাগে সেই পেপাৰ নাই। ওপৰতে তেখেতসকলে পেপাৰ চিল কৰি পেলাই থৈ দিছে। আমি কমপ্লেইন কৰাৰ লগে লগে অফিচাৰ আমাক প্ৰেছাৰ দি পেলাই মানে কণ্ট্ৰল ইউনিটটো আমাক কাউণ্টিং কৰিছে। গতিকে আমি আমাৰ মতে এইটো ৰাউণ্ড নম্বৰ ইলেভেন ৰাউণ্ডত কি হৈছে, ব্যতিক্ৰম ঘটিছে, চিল কৰা নাই। চিল আমি কমপ্লেইন কৰাৰ তেখেতে অফিচাৰে কয় পেলাই আমি ট্ৰেইনিং দিছোঁ, ট্ৰেইনিং আপোনালোকৰ যিটো EVMত ৰিজাল্ট বুটামৰ ওপৰত যিটো চিল পেপাৰ কৰিব লাগে সেই চিল পেপাৰ নাই। আমাৰ সন্দেহ হৈছে, সন্দেহ হোৱাৰ লগে লগে আমি কমপ্লেইন কৰিছোঁ, আমাক বাইফৰ্চ কৰিছে, বাইফৰ্চ ৰেজ কৰা নাই, ৰেজ নকৰাকৈ কাউণ্টিং কৰিছে। গতিকে আমাৰ সন্দেহ হৈছে ইয়াত মানে লিগেল প্ৰচেছত মানে আমাৰ কাউণ্টিংটো হোৱা নাই। চেণ্টাৰ 106 দীঘলীয়া এল পি স্কুল যিহেতুকে প্ৰচেছ মতে যেতিয়া আপোনাৰ চিল নহ'ব, আপোনাৰ মানে বেলট পেপাৰ যে ইউনিট যেতিয়া চিল নহ'ব, চিল হোৱাৰ পিছত তেখেতসকলক ট্ৰেইনিং দিছে, ট্ৰেইনিং মতে কোনো ধৰণৰ পেপাৰ চিল কৰা নাই, ওপৰতে চিল পেপাৰ ৰাখিছে। গতিকে আমাৰ সন্দেহ হৈছে, আমি মন্তব্য দেখুৱাইছোঁ, অভিযোগ উত্থাপন কৰিছে। আমি এই মুহূৰ্তত ফোন লাইনত সংযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক অমল নাথৰ সৈতে। অমল নাথ, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, অভিযোগ উত্থাপন হৈছে EVMত বিসংগতি আৰু এই অভিযোগ কংগ্ৰেছৰ তৰফৰ পৰা অনা হৈছে, সমগ্ৰ ঘটনা কি অমল নাথ আৰু কেন্দ্ৰ কোনটো? ৰঙাপাৰা সমষ্টিৰ 106 নং দীঘলী পুখুৰী যিখন এল পি স্কুল সেই কেন্দ্ৰত কেন্দ্ৰত যি EVM আছিল সেই EVMৰ যিটো পেকিং কৰা হৈছিল, চিল যেতিয়া ভোট প্ৰদান শেষ হয় সেই কৰাৰ পিছত যিটো পেক কৰা চিল পেক কৰা হয় সেই পেক সেই চিল পেকত যিসকল তাত পুলিং এজেণ্ট আছিল তেখেতসকলে সেই চিল পেকটোক লৈ পেলাই যেতিয়া ইয়াত 106 নং দীঘলী পুখুৰী এল পি স্কুলৰ যিটো EVM খুলিছিল সেই সময়ত তেখেতসকলে অভিযোগ কৰিছিল যে ইয়াৰ যিটো চিল পেক চিল কৰা হৈছে সেই চিলটো পূৰ্বৰ দৰে নহয়, গতিকে ইয়াত খোলা আছে, গতিকে আমি এইটো আমি কোনো কাৰণে মানি ল'ব নোৱাৰোঁ। আৰু সেই অভিযোগ তেখেতসকলে যি নিৰ্বাচন আয়োগৰ তেখেতসকলক অৱগত কৰিছিল, কিন্তু তেখেতসকলৰ কথা কোনো গুৰুত্ব নিদিয়াৰ কাৰণে তেখেতসকলে সেই স্থান ত্যাগ কৰি পেলাই আৰু তেখেতৰ যিহেতু কংগ্ৰেছৰ প্ৰাৰ্থী কাৰ্তিক কুমিক তেখেতসকলে পুঞ্জিকে অৱগত কৰিছে আৰু কাৰ্তিক কুমিক এই সমস্ত বিষয় যিহেতু জনাম বুলি তেখেতসকলে উল্লেখ কৰিছে আমাৰ আগত সাংবাদিকৰ আগত। হয় অমল নাথ, যিটো অভিযোগ আমি শুনিছোঁ তেওঁ কৈছে যে EVMৰ যি যি চিল থাকিব লাগে সেই চিল খুলি থোৱা হৈছিলে, যি নিয়ম মানিব লাগিছিলে কংগ্ৰেছৰ তৰফৰ পৰা সেই নিয়ম মনা নাই হোৱা বুলি তেওঁ উল্লেখ কৰিছে, এনেকুৱা অভিযোগ আনিছে। কিন্তু বৰ্তমান সময়ত ৰাজেন বৰঠাকুৰ বহু ভোটত আগবাঢ়ি আছে, তাৰ মাজতে কিন্তু এই অভিযোগ আনিছে অমল নাথ। হয় হয়, যিহেতু একাদশ ৰাউণ্ড শেষ হৈছে, প্ৰায় 29,000 প্ৰায় 30,000 ভোটত ইতিমধ্যে ৰাজেন বৰঠাকুৰ আগবাঢ়ি গৈছে আৰু তেখেতসকলৰ যিহেতু তেখেতসকলৰ যিসকল বিজেপি সমৰ্থক তেখেতসকলে এতিয়া আতচবাজী আৰু তেখেতে উল্লাস কৰা দেখা গৈছে, আনন্দ উল্লাস কৰা দেখা গৈছে। সেই মুহূৰ্তে কংগ্ৰেছৰ একাদশ ৰাউণ্ড যোৱাৰ পিছত 106 নং ৱাৰ্ডৰ দীঘলী পুখুৰী যি এল পি স্কুলৰ যি ভোট কেন্দ্ৰৰ যি EVM সংগতি লৈ কথাটো আনিছে, সেই কথাটো কিমানটো সত্য অসত্য আমি এতিয়া গম পোৱা নাই, যিহেতু ভিতৰত সেই সমস্ত ঘটনা ভিতৰত হৈছে আৰু তেখেতসকলে আমাক আহি অৱগতহে কৰিছে আমাক যে কংগ্ৰেছৰ যি পুলিং এজেণ্ট আছিল ভিতৰত তেখেতসকলে আমাক অৱগত কৰিছে যে আমাক অৱগত কৰিছে যে ভিতৰত যি 106 নং ৱাৰ্ডৰ যি EVM আছে EVMৰ যিটো যেনেধৰণে শিল্প প্ৰথমতে কৰা হৈছিল সেইটোত বা যি ফিটা বন্ধ হৈছিল সেই ফিটা মানে খোলা আছে, গতিকে আমি কোনো কাৰণে আমি সেই অভিযোগ আমি ইতিমধ্যে নিৰ্বাচন আয়োগক জনাইছিলোঁ, কিন্তু নিৰ্বাচন আয়োগে আমাৰ অভিযোগ মানি লোৱা নাই আৰু সেইকাৰণে আমি এই স্থান পৰিত্যাগ কৰিছোঁ ইয়াৰ পৰা।
হয় ধন্যবাদ জনাইছো অমলনাথ, সবিশেষ তথ্য জনোৱাৰ বাবে। কিন্তু কংগ্ৰেছৰ পুলিং এজেণ্টে অভিযোগ উত্থাপন কৰিছে যে ই ভি এম বিসংগতি হৈছে আৰু নিৰ্বাচন আয়োগক তেওঁলোকে এই কথা জনোৱা বুলি উল্লেখ কৰিছে। কিন্তু নিৰ্বাচন আয়োগে তেওঁলোকৰ দাবী গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে। ৰঙাপাৰাত বৃহৎ অগ্ৰগতি লাভ কৰিছে, জয়ৰ দিশে আগবাঢ়িছে বিজেপিৰ প্ৰাৰ্থী ৰাজেন বৰঠাকুৰ, আৰু তাৰ মাজতেই কংগ্ৰেছৰ তৰফৰ পৰা পুলিং এজেণ্টে কৈছে যে ই ভি এমত বিসংগতি হৈছে, নিয়ম মনা হোৱা নাই, আৰু সেই নিয়ম নমনাৰ বাবে তেওঁলোকে প্ৰতিবাদ কৰিছে। মন্তব্য আমি পুনৰবাৰ আপোনালোকক দেখুৱাই দিছো, য'ত তেওঁলোকে অভিযোগ আনিছে ই ভি এম বিসংগতি হোৱাৰ। এই চেণ্টাৰত কণ্ট্ৰল ইউনিট যেতিয়া আমাৰ খুলিছে, খোলাৰ সময়ত আমাৰ যিবিলাক চিল যি প্ৰচেছত চিল থাকিব লাগে সেই প্ৰচেছত চিল নাই। ৰিজাল্ট শ্বীটৰ ভিতৰত যিটো পেপাৰ থাকিব লাগে সেই পেপাৰ নাই। ওপৰতে তেখেতসকলে পেপাৰ চিল কৰি পেলাই থৈ দিছে। আমি কমপ্লেইন কৰাৰ লগে লগে অফিচাৰ আমাক প্ৰেছাৰ দি পেলাই সেই মানে কণ্ট্ৰল ইউনিটটো আমাক কাউণ্টিং কৰিছে। খুলি কাউণ্টিং গতিকে আমি আমাৰ মতে এইটো ৰাউণ্ড নম্বৰ ইলেভেন ৰাউণ্ডত কি হৈছে, ব্যতিক্ৰম ঘটিছে, চিল কৰা নাই। চিল আমি কমপ্লেইন কৰাৰ পিছত তেখেতে অফিচাৰে কয় বোলে আমি ট্ৰেইনিং দিছোঁ, ট্ৰেইনিং চিল কৰা নাই। আপোনালোকৰ যিটো ই ভি এমৰ ৰিজাল্ট বুটামৰ ওপৰত যিটো চিল পেপাৰ কৰিব লাগে সেই চিল পেপাৰ নাই। আমি আমি আমাৰ সন্দেহ হৈছে, সন্দেহ হোৱাৰ লগে লগে আমি কমপ্লেইন কৰিছোঁ, আমাক বাইফৰ্চ কৰিছে, বাইফৰ্চ ৰেজ কৰা নাই, ৰেজ নকৰাকৈ কাউণ্টিং কৰিছে। গতিকে আমাৰ সন্দেহ হৈছে ইয়াত মানে লিগেল প্ৰচেছত মানে আমাৰ কাউণ্টিংটো হোৱা নাই। চেণ্টাৰ 106 দীঘলীয়া এল পি স্কুল যিহেতুকে প্ৰচেছ মতে যেতিয়া আপোনাৰ চিল নহ'ব, আপোনাৰ মানে বেলট পেপাৰ যে ইউনিট যেতিয়া চিল নহ'ব, চিল হোৱাৰ পিছত তেখেতসকলক ট্ৰেইনিং দিছে, ট্ৰেইনিং মতে কোনো ধৰণৰ পেপাৰ চিল কৰা নাই, ওপৰতে চিল পেপাৰ ৰাখিছে। গতিকে আমাৰ সন্দেহ হৈছে, আমি সন্দেহ কমপ্লেইন কৰাৰ লগে লগে তেখেতসকলে কৈছে নাই কোনো ধৰণৰ এতিয়া ব্যতিক্ৰম হ'ব নোৱাৰে। আমি প্ৰশ্ন তুলিছিলোঁ যে ইয়াত যদি আপোনাৰ পেপাৰ চিলটো ভালকৈ লগা নাই, আমি কৈছোঁ তেতিয়া এইখন বেলট পেপাৰ কণ্ট্ৰল ইউনিট তাত আমাৰ সন্দেহ আছে, কৈছে কোনো সন্দেহৰ আকাংক্ষা থাকিব নোৱাৰে, এইটো মানে ইলেকশ্যন কমিশ্যনৰ তেনেকুৱা কোনো ধৰণৰ ব্যৱস্থা চিল হোৱা নাই, মেইন কথা হৈছে। আমি ন্যায় বিচাৰিছোঁ আৰু, লিগেল প্ৰচেছত কাউণ্টিং হ'ব লাগে।